নমস্কাৰ বন্ধু বান্ধৱীসকল আহি গ'ল আপোনালোকৰ বাবে বহুতে ভাল খবৰ পুনৰ আপোনালোকৰ নতুন চৰকাৰী চাকৰি আপোনালোকৰ মুকলি কৰা হৈছে য'ত আপোনালোকৰ চাৰি হাজাৰ প্লাছ পদ আপোনালোকৰ মুকলি কৰা হৈছে আৰু অসমৰ সকলো ল'ৰা ছোৱালীয়ে এইসমূহ পদৰ বাবে আবেদন কৰিব পাৰিব আৰু আপোনালোকে মাথো দশম শ্ৰেণী উত্তীৰ্ণ হ'লেই আপোনালোকে এইসমূহ পদৰ বাবে অনলাইন আবেদন কৰিব পাৰিব আপোনালোকৰ কি কি পদ আছে কিমান বয়সলৈকে আপোনালোকে আবেদন কৰিব পাৰিব সবিশেষ জানিবৰ কাৰণে আমাৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাব পাৰে আপোনালোকৰ টুটেল ভেকেঞ্চি আছে আপোনালোকৰ চাৰি হাজাৰ দুশ আঠটা টুটেল ভেকেঞ্চি আপোনালোকৰ মুকলি কৰা হৈছে আৰু আপোনালোকৰ বয়সৰ সময়মীয়া ওঠৰ বছৰৰ পৰা আপোনালোকে আঠাইছ বছৰলৈকে জেনেৰেল কেটেগৰী আবেদন কৰিব পাৰিব আৰু অ' বি চি হ'লে আপোনালোকৰ তিনি বছৰ এইজ ৰিলেকশ্য়ন আপোনালোকক দিয়া হৈছে আর এস সি এস টি হলে আপনার পাঁচ বছর এই যে রিলেকশন আপনাদের দিয়া হয়েছে আর এই সময় পদ আপনার রেলওয়ে পুলিশের ফলের পর আপনার আর পি এফর ফল আপনাদের মুক্তি করা হয়েছে ইত্যাদ আপনাদের পোস্ট নেম দিয়া হয়েছে চাব চাবেন কনস্টেবল পদ আপনার মুক্তি করা হয়েছে আর এই সময় পদর আপনার অনলাইন আরম্ভ হয়েছে আপনার চাবেন পনেরো এপ্রিলের পর আপনার অনলাইন আবেদন আরম্ভ হয়ে গেছে আৰু লাষ্ট ডে'ট ৰখা হৈছে আপোনালোকৰ চৈধ্য মে'লৈকে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব আৰু আপোনালোকে চাব পাৰে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে মাথো আপোনালোকে টেনথ পাছ কৰা হ'লে এইসমূহ পদৰ বাবে আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ এপ্লিকেশ্যন ফিজ দিব লাগিব আপোনালোকে চাব পাৰে ইউ আৰ আৰু অ' বি চি কেটেগৰীয়ে আপোনালোকে পাঁচশ টকা এপ্লিকেশ্যন ফিজ দিব লাগিব তাৰে আপোনালোকৰ চাৰিশ টকা আপোনালোকৰ এক্সামৰ পিছত আপোনালোকৰ ৰিফাণ্ড কৰা হ'ব আৰু এছ চি এছ টি এক্স ছাৰ্ভিচমেন ফিমেল কেণ্ডিডেট হ'লে আপোনালোকে আঢ়ৈশ টকা আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু এই এই আঢ়ৈশ টকাও আপোনালোকৰ একজামৰ পিছত আপোনালোকে ৰিফাণ্ড কৰা হ'ব বুলি ইতিমধ্যে উল্লেখ কৰি দিয়া হৈছে আৰু এইসমূহ পদৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব অনলাইন আবেদন কৰিবৰ কাৰণে আপোনালোকে ইণ্ডিয়ান ৰেলৱেৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব এইটোৱে আছিলে বন্ধু বান্ধৱীসকল এটা সৰু সুৰা ইনফৰ্মেশ্যন সদায় এইদৰে জব নটিফিকেশ্যন পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ